নমস্কাৰ প্ৰিয় দৰ্শক আজিৰ আমাৰ ইউটিউব চেনেলত এখন ফাৰ্ম প্ৰতিষ্ঠা কৰিবলৈ আমি কেনেদৰে আগবঢ়া উচিত এই বিষয়ে আলোচনা কৰিম আলোচনাত ভাগ ল'বৰ বাবে আমাৰ মাজত উপস্থিত আছে নগাঁৱৰ মহকুমা পশুপালন বিষয়া ডক্টৰ ৰামনাৰায়ণ বৰুৱা আহক আমি আলোচনাৰ মাজলৈ আগবাঢ়োঁ প্ৰথমে আপোনাক আমাৰ ইউটিউব চেনেলৰ পৰা নমস্কাৰ নমস্কাৰ মই ইউটিউব চেনেলৰ সমূহ শ্ৰোতাবৃন্দক মই মোৰ আন্তৰিক নমস্কাৰ জনাইছোঁ হয় আজি আমি কথা পাতিম যে এজন ব্যক্তিয়ে এখন ব্ৰইলাৰ ফাৰ্ম হওক মুৰ্গীৰ ফাৰ্ম হওক বা হাঁহ ফাৰ্ম কৰিবলৈ হ'লে হয় কোনকেইটা কথাত গুৰুত্ব আৰোপ কৰিব লাগিব হয় আমি কেইবাটাও বিষয়ত আমি মনোনিৱেশ কৰিব লাগিব যেতিয়া আমি আমাৰ কমাৰ্চিয়েল ভাৱে আমি এখন ফাৰ্ম কৰিম বা আমি যেতিয়া সেই ফাৰ্মত আত্মনিয়োগ কৰি নিজৰ লগতে পৰিয়াল পোহপালনৰ কথাও চিন্তা কৰিব লাগিব তেতিয়া আমি নিশ্চিতভাৱে কেতবোৰ বৈজ্ঞানিক পদ্ধতি প্ৰয়োগ কৰিব লাগিব কাৰণ আমি বহুতেই হাঁহ কুকুৰা ঘৰত পুহি আছোঁ গৰু ম'হ ছাগলী পুহি আছোঁ কিন্তু তাৰ পৰা আমি উপকৃত হৈছোঁ কিন্তু যিমান হ'ব লাগিছিল হয়তো হোৱা নাই এতিয়াও আমাৰ বহু ক্ষেত্ৰত দেখা যায় আমাৰ ফিচাৰী এটাও আছে গৰুও আছে ম'হ আছে হাঁহ কুকুৰাও আছে অথচ এজন আলহী যদি ঘৰলৈ আহে আমি বজাৰলৈ দৌৰ মাৰিব লাগে ব্ৰইলাৰ মাংস আৰু আমাৰ চালানী মাছ কিনিবৰ বাবে কাৰণ আলহীক আপ্যায়ন কৰিব লাগিব এতিয়া যদি বৰ্তমান মাটিৰ পৰিমাণ কমি আহিছে চৰকাৰী চাকৰিৰ তেনেকুৱা নাই গতিকে আমি শিক্ষিত হৈও বিকল্প হিচাপে পশুপালন বৃত্তি আমি গ্ৰহণ কৰিব লাগিব গতিকে যেতিয়া আমি এই পশুপালন বৃত্তি গ্ৰহণ কৰিম ব্ৰইলাৰ ফাৰ্মেই হওক লেয়াৰ ফাৰ্মেই হওক বা গো ফাৰ্মেই হওক তেতিয়া আমি কেতবোৰ বৈজ্ঞানিক নীতি নিয়ম আমি প্ৰয়োগ কৰিব লাগিব যাতে আমি সেই পশুধনৰ ফাৰ্মখনৰ পৰা বা আমাৰ ব্ৰইলাৰ বা লেয়াৰ বা হাঁহৰ ফাৰ্মৰ পৰা আমি উপকৃত হ'ব পাৰোঁ পোনপ্ৰথমতে আমি তাৰ গৃহ নিৰ্মাণৰ ওপৰত বিশেষ গুৰুত্ব দিব লাগিব সাধাৰণতে যিটো ব্ৰইলাৰৰ বা কণীপাৰা চৰাইৰ ঘৰ হওক বা অন্যান্য জীৱ জন্তুৰে ঘৰ হওক আমি সদায় ওখ ৰ'দ ঘাই ঠাই নিৰ্বাচন কৰিব লাগে কাৰণ ৰ'দত ভিটামিন ডি থাকে আৰু ভিটামিন ডিটো জীৱ জন্তুৰ গাত পৰাটো অতি প্ৰয়োজনীয় তদুপৰি ৰ'দে বিভিন্ন বেমাৰৰ বীজাণু ধ্বংস কৰে সেইবাবে যদি আমি এটা গোহালি ঘৰে হওক ব্ৰইলাৰৰ ঘৰে হওক আমি উত্তৰ দক্ষিণ মোৱাকৈ সাজিব পাৰোঁ তেতিয়াহ'লে ৰাতিপুৱা আৰু আবেলি ৰ'দ আমাৰ সেই গঁড়ালৰ বা গোহালিৰ ভিতৰত পৰিব তদুপৰি আমাৰ যিখন ফাৰ্ম আমি য'ত প্ৰতিষ্ঠা কৰিম সেই ফাৰ্মলৈ এটা খুব ভাল ৰাস্তাৰ কাষত হ'ব লাগে যাতে ফাৰ্মত উৎপাদিত সামগ্ৰীবোৰ বা ফাৰ্মলৈ অনা বিভিন্ন সামগ্ৰীবোৰ আমি অন্ততঃ টেম্পু এখনে পোনে পোনে ফাৰ্মলৈ সোমোৱাই নিব পাৰোঁ যাৰ ফলত আমি অতিৰিক্তকৈ কঢ়িয়াই নিয়া বা অতিৰিক্তকৈ মানুহ লগোৱাৰ পৰা আমি ৰক্ষা পৰিব পাৰোঁ তাৰপিছতে ইলেক্ট্ৰিচিটিৰ সুবিধা থাকিলেই খুবেই ভাল কাৰণ ব্ৰইলাৰ পোৱালিবোৰক যেতিয়া বুডিঙৰ ব্যৱস্থা কৰা হ'ব হাঁহৰ পোৱালিবোৰক যেতিয়া ব্ৰুডিঙৰ ব্যৱস্থা কৰা হ'ব তেতিয়া ইলেক্ট্ৰিচিটি অতি প্ৰয়োজন গতিকে আমি ইলেক্ট্ৰিচিটি কানেকশ্যন আমাৰ থাকিব লাগে তদুপৰি আজিকালি ফাৰ্মবোৰত ৰানিং ৱাটাৰ বা মটৰ বহুৱাবৰ কাৰণে আমাৰ ইলেক্ট্ৰিচিটি অতি প্ৰয়োজন হয় সেইবাবে আমি যেতিয়াই ব্ৰইলাৰে হওক বা কুকুৰাই হওক কুকুৰা চৰাই হওক ফাৰ্ম তৈয়াৰ কৰিম এইকেইটা দিশত বিশেষভাৱে মনোনব কৰিব লাগিব আৰু ওপৰৰ ছালখন যদি আমি খেৰৰ দিব পাৰোঁ খুবেই ভাল কথা তলত ঠাণ্ডা পৰি থাকিব যিহেতু আমাৰ অসমত মাজে মাজে যথেষ্ট পৰিমাণে গৰম হৈ যায় এই গৰমৰ দিনকেইটা আমি সেই চৰাইখিনিক গৰমৰ অতিমাত্ৰা গৰমৰ পৰা সকাহ দিব পাৰিম আৰু যদি আমি টিঙৰ ছালো দিবলগীয়া হয় তাৰ তলত আমি এখন আমাৰ যদি এখন আমি চিলিং বা ৰোফ দিব পাৰোঁ তেতিয়াহ'লে আমি সেই চৰাইখিনিক অতিৰিক্ত গৰমৰ পৰা ৰক্ষা কৰিব পাৰিম হয় এতিয়া আপুনি খুব দৰকাৰী কথা আমাৰ দৰ্শকসকলে আপুনি আগবঢ়ালে হয় তেওঁ আৰু কিছুমান কথা তাত থাকিব লাগিব তেওঁ হয়তো কিমান কেপাচিটিৰ হাঁহ হয় তেখেতৰ এইটো বিষয়ত তেখেতে কিছু এজন অভিজ্ঞ পশু চিকিৎসক লগত তেখেতে যোগাযোগ কৰিব লাগিব সাধাৰণতে একোটা চৰাই ব্ৰইলাৰত আমি ওৱান স্কুৱাৰ ফিট পাৰ চৰাইৰ কাৰণে ঠাই দিবলগীয়া হয় এটা ঘৰ যে দহ বাই দহ দহ ফুট দীঘল দহ ফুট বহল কৰোঁ তাত আমি এশটা চৰাই ব্ৰইলাৰ আমি পালন কৰিব পাৰিম আৰু যিহেতু আমি ব্ৰইলাৰ দুমাহৰ মূৰে মূৰে বেটছ ৱাইজ আমি চেঞ্জ কৰি যাব পাৰোঁ কাৰণ আমি যেতিয়া কমাৰ্চিয়েল বা বৃত্তিগতভাৱে আমি ফাৰ্ম কৰিম তেতিয়া আমি সদায় মন কৰিব লাগিব যাতে প্ৰতি দুমাহৰ মূৰে মূৰে এটা এটা বেটছ ওলাই অন্তত যদি আমি তিনিটা বেটছ বা দুটা বেটছো যদি আমি ৰাখিব পাৰোঁ তেতিয়াহ'লে দুটা বেটছৰ মূৰে মূৰে পইচাটো ওলাই আহিলে আমি পৰিয়ালটোৰ লগতে নিজেও তাৰ দ্বাৰা আমি তাৰ আয়ৰ দ্বাৰা আমি চলিব পাৰিম সেইবাবে আমি যদি আমি এহেজাৰ চৰাই ৰাখিব বিচাৰোঁ তেতিয়াহ'লে আমি ওৱান থাউজেণ্ড স্কুৱাৰ ফিটৰ ঘৰ এটা বনাব লাগিব তাৰ লগে লগে এটা আমাৰ আমাৰ এই খাদ্যবস্তু ৰখা আৰু ঔষধ পাতি ৰখা এটা সুকীয়া এটা কোঠাৰ প্ৰয়োজন হয় আৰু তাত যিসকলে কাম কৰিব বা আমি নিজেই হওক যাতে কাপোৰ কানি ধৰা তাতেই ৰাখি পেলাই গৈ পেলাই আমি ৰাখিব পাৰোঁ তাৰ কাৰণে আমাৰ কাৰণে এটা কোঠা ৰাখিব আৰু বহু ক্ষেত্ৰত আমি গৃহটোৰ ওচৰত যাতে হেঁপাহ বা অন্যান্যই সেই ব্ৰইলাৰ ফাৰ্ম বা লোকেল চৰাইৰ ফাৰ্মত সোমাই পেলাই অনিষ্ট কৰিব নোৱাৰে তাৰ কাৰণে আমি ফাৰ্মৰ চাৰিওফালে লাইটৰ ব্যৱস্থা কৰি হয়তো কিছু যিহেতু বাসস্থানৰ পৰা কিছু আঁতৰত এই ফাৰ্মঘৰবোৰ বনোৱা হয় তেওঁলোকক আমি ৰাতি পহৰাৰ ব্যৱস্থা কৰিবলগীয়া হয় এতিয়া আহিছোঁ যেতিয়া আমি এঠাইৰ পৰা আহি আমাৰ ফাৰ্মলৈ যাম বুলি ল'ম তেতিয়া আমি নিজৰ কোঠাত সোমাই তাত অন্তত কাপোৰ সলাই ল'ম যাতে যিকোনো বজাৰৰ বা বাহিৰৰ পৰা অহা কাপোৰে গৈ আমাৰ ফাৰ্মত প্ৰৱেশ নকৰোঁ বীজাণু যাব পাৰে নিশ্চিতভাৱে কাৰণ আমি যিকোনো বজাৰত বিভিন্ন চৰাই বা বিভিন্ন বায়ুমণ্ডলৰ লগত আমি সংস্পৰ্শত আহিম তাৰ পৰা অহা সেই বেমাৰৰ বীজাণু আমাৰ পৰা গৈ সেই চৰাইবোৰত গালে সংক্ৰমিত হ'ব আৰু বিশেষকৈ এই চৰাইবোৰ যিহেতু খুব ছাচেপ্টেবল খুব থুনুকা সেইকাৰণে আমি সদায় তেওঁলোকৰ গৃহত প্ৰৱেশ কৰোঁতে নিজকে অন্ততঃ বীজাণুমুক্ত কৰি লোৱাটো প্ৰয়োজন দুৱাৰ মুখত এটা ডাঙৰ চৰিয়াত পটাছ পানী এক পাৰ্চেণ্ট পটাছ পানী গুলি থ'ব লাগে তাত ভৰি দুখন তিয়াই যাব লাগে আৰু ভিতৰলৈ আমি তাঁত পিন্ধা কাপোৰযোৰহে পিন্ধি সোমাই সোমাব লাগে ওলাই আহোঁতে কাপোৰযোৰ থৈ আমি পিন্ধাযোৰ পিন্ধিব লাগে যাতে আমাৰ জৰিয়তে সেই আমাৰ চৰাইখিনি কোনো বেমাৰৰ দ্বাৰা আক্ৰান্ত নহয় হয় আৰু আমাৰ ফাৰ্ম কিমান ওখ হোৱা উচিত বাৰিষাটো বহুত বৰষুণ হ'লে জেলুকনি বহে জেলুকনীত হয় এইটো গ্ৰ'থ নহয় হয় এইটো মই ইতিমধ্যে কৈ উঠিছোঁ আমাৰ যিকোনো এখন ফাৰ্ম প্ৰতিষ্ঠা কৰিবলৈ ওখ ৰ'দ ঘাই ঠাই হ'ব লাগে বিশেষকৈ দ ঠাইত য'ত চেচুকীয়া হয় পানী জমা হৈ থাকে সেইবোৰ ঠাইত তলফালৰ পৰা সেমেকি অহাৰ লগে লগে আমি চৰাইবোৰৰ গ্ৰ'থ যিটো পাব লাগে বাহন ক্ষমতা যিটো পাব লাগে সেই অনুপাতে নাপাওঁ আৰু যেতিয়া আমি কণী পাৰা চৰাই পুহিম চৰাই হওক বা হাঁহে পুহিম সিহঁতৰ পৰা আশানুৰূপ ধৰণে আমি কণী উৎপাদন লাভ কৰিব নোৱাৰি আমি হয়তো ফাৰ্মিঙৰ প্ৰতি নিৰাশ হ'ম সেইবাবে আমি সদায় ফাৰ্মখন এনেকুৱা এটা উচ্চতাত ৰাখিব লাগে ঠাইভেদে বেলেগ বেলেগ হ'ব যাতে ওচৰত পানী জমা হৈ নাথাকে আৰু ওচৰত ক'ৰবাত পানী জমা হ'লেও আমাৰ মজিয়া সেমেকি নুঠে হয় আৰু খাদ্য দিয়াৰ ক্ষেত্ৰত হয় খাদ্য দিয়াৰ ক্ষেত্ৰত আমি অতি সাৱধান হ'ব লাগে যিহেতু আজিকালি ব্ৰইলাৰ হওক বা লেয়াৰ হওক বা হাঁহৰ হওক যেতিয়া কমাৰ্চিয়েল ভিত্তিত ৰাখিম আমি নিশ্চিতভাৱে কিনা দানাই আমি ব্যৱহাৰ কৰিম বিভিন্ন কোম্পেনীৰ কিনা দানা আমি ব্যৱহাৰ কৰিম এই দানাবোৰ দিওঁতে যিবোৰ পাত্ৰ কিনিবলৈ পোৱা যায় সেই পাত্ৰত সঠিক জোখমতে দিব লাগে যাতে সিহঁতে দানা অনিষ্ট কৰিব নোৱাৰে তদুপৰি পানীৰ পাত্ৰটো এনেভাৱে দিব লাগে যাতে ইয়াতে পানী খাওঁতে গৈ পানী গৈ পেলাই তলত যিটো লিটাৰ হিচাপে আমি তুহৰ গুড়ি বা কাঠৰ মলি পাৰিম তাত যাতে পানী পৰি পেলাই সেইবোৰ নষ্ট কৰিব নোৱাৰে এই ক্ষেত্ৰত আমি যথেষ্ট সাৱধান হ'ব লাগে ভেঁকুৰ হ'লে নিশ্চিতভাৱে আমাৰ যথেষ্ট উপকাৰ হ'ব কক্সিডিয়ান আমাৰ বেমাৰ হ'ব সেইবাবে আমি মাজে মাজে কি কৰিব লাগে সেই তলৰ যিটো পাৰি দিছোঁ তুহৰ তু তুহ বা চা কাঠৰ গুড়ি আমি হাতেৰে মুঠি মাৰি ল'ব লাগে কিছু ওপৰলৈ দাঙি আমি জোৰ কৰি মুঠি মাৰি আমি এৰি দিব লাগে যদি সেই মুঠিবোৰ সম্পূৰ্ণৰূপে ভাঙি গৈ উৰি যায় তেতিয়াহ'লে বুজিম যে তাত পানী বা আদ্যতাৰ পৰিমাণ বেছি নাই যদি সি গোটা হিচাপে লাৰু হিচাপে তলত পৰে বুজিম যে আমাৰ লিটাৰত যথেষ্ট পৰিমাণে সেমেকি গৈছে পানী জমা আছে আমি সেই লিটাৰখিনি চালি পেলাই কিছু নতুন লিটাৰ নতুন টুহৰ টো তুঁহ বা ধান কাঠৰ গুৰি আমি প্ৰয়োগ কৰিম যাতে সেই সেমেকা অৱস্থাৰ পৰা বিভিন্ন বেমাৰ কক্সিডিয়া বা অন্যান্য বেমাৰৰ দ্বাৰা আমাৰ সেই চৰাইখিনি আক্ৰান্ত নহয় সেইকাৰণে যিজনে ফাৰ্ম এখন খোলে তেওঁ পুৰুষেই হওক বা মহিলাই হওক তেওঁ যথেষ্ট জ্ঞানৰ দৰকাৰ হয় নিশ্চিতভাৱে দৰকাৰ ইউটিউব চেনেলৰ জৰিয়তে সময় উপযোগী বিভিন্ন ঋতুৰ লগত সংযোগী বাৰিষা কাল খৰালি কাল চৰাইৰ বা হাঁহৰ হ'ব পৰা বিভিন্ন বেমাৰ আজাৰ সম্বন্ধে হওক প্ৰতিষেধক টীকা দিয়া সম্বন্ধে হওক সঘনাই প্ৰচাৰ কৰি থকা হয় ইয়াৰ পৰা আপোনালোকে যথেষ্ট উপকৃত হ'ব আৰু আপোনালোকে যদি সম্ভৱ হয় আমাৰ কলিয়াবৰত থকা ডাক ব্ৰীডিং ফাৰ্ম বা বৰহ্মপুৰত থকা জিলা কুকুৰা ফাৰ্ম আপোনালোকে পৰিদৰ্শনৰ ব্যৱস্থা কৰক আৰু অভিজ্ঞ ইতিমধ্যে যিয়ে কেইবাবছৰ ধৰি এই কুকুৰা পালন কৰি আহিছে হাঁহ পালন কৰি আহিছে তেওঁলোকৰ লগতো আপোনালোকে যোগাযোগ ৰাখক যাতে সৰু সুৰা কিছুমান অসুবিধাবোৰ আপোনালোকে সহজে পাৰ কৰি নিব পাৰে হয় এইখিনিয়ে আৰু এটা কথা আমাৰ দেখা পোৱা গৈছিল যে ক'ভিডৰ সময়ত আমি দেখিছিলোঁ বহুত যুৱক যুৱতীয়ে নিজৰ চাকৰি এৰি থৈ ঘৰলৈ ঘূৰি আহিবলগীয়া হৈছে তেওঁলোকে যাতে আকৌ তালৈ যাবলগীয়া নহয় এই ধৰণৰ সৰু সৰু ব্যৱসায়ৰ যোগেদি স্বাৱলম্বী হ'ব পৰা সম্ভাৱনা আছেনে বাৰু নিশ্চিতভাৱে নিশ্চিতভাৱে ইতিমধ্যে আমি নগাঁও জিলাত তেনেদৰে বহুতো বক যুৱতী সংস্থাপিত হোৱা আমি দেখিছোঁ আমাৰ আঁচনি আমাৰ চৰকাৰৰ আঁচনি কিছুটো আহিছিল সেই আঁচনিৰ জৰিয়তেও কিছু কিছু ক্ষেত্ৰত কিছু আৰু তেনেকুৱা ধৰণৰ পশুপালকক সহায় কৰা হৈছে তেওঁলোকক যিহেতু আমাৰ ইয়াত আমি সৌভাগ্যৱান যে নগাঁও জিলাত ৰুটছেট নামৰ এটা উপযুক্ত প্ৰশিক্ষণ কেন্দ্ৰ আছে এই ৰুটছেট প্ৰশিক্ষণ কেন্দ্ৰৰ জৰিয়তে পশুধনৰ গৰু ম'হ হাঁহ কুকুৰা ছাগলী গাহৰি পালন সম্বন্ধে প্ৰশিক্ষণ দিয়া হয় আপোনালোকে শিক্ষিত নিবনুৱাসকলে হওক বা ভূমিহীন কৃষকসকলে হওক আমাৰ এই প্ৰশিক্ষণটোৰ ব্যৱস্থা গ্ৰহণ কৰক প্ৰশিক্ষণটোৰ সুবিধা গ্ৰহণ কৰক আৰু পৰম্পৰাগত পদ্ধতিত যিহেতু আমি অতীজৰ পৰা সৰুৰ পৰা দেখিয়ে আহিছোঁ পশুপালন এই পশুপালনৰ লগত বিভিন্ন ধৰণৰ ইউটিউব চেনেল বা বিভিন্ন পেপাৰ পত্ৰত লিখা আকাশবাণী নগাঁৱৰ কেন্দ্ৰৰ আমাৰ কৃষক বাণী অনুষ্ঠান হওক এই ধৰণৰ বিভিন্ন ঠাইৰ পৰা কিছু বৈজ্ঞানিক পদ্ধতি বা তদুপৰি ওচৰৰ পশু চিকিৎসকৰ লগত যোগাযোগ কৰক ক্ষেত্ৰ সহায়কৰ লগত যোগ যোগাযোগ কৰক হাত পুথি আছে আমাৰ বিভাগৰ বিভিন্ন ধৰণৰ হাত পুথিবোৰ আপোনালোকে সংগ্ৰহ কৰক আৰু নেটত যিটো বৰ্তমান আমাৰ আমাৰ মোবাইলত যিটো নেট থাকে তাতো বিভিন্ন ধৰণৰ নতুন নতুন আমাৰ টেকন'লজি বা নতুন নতুন জ্ঞান আহি আছে সেইবোৰ সংগ্ৰহ কৰি আপোনালোক আগবাঢ়ি যাওক আৰু আমি বিভাগৰ ফালৰ পৰা যিমানখিনি পাৰি আগবঢ়াই নিবলৈ যত্ন কৰিম কাৰণ আপোনালোকৰ লগত আমাৰ বিভাগ সদায়েই আছে আৰু যিহেতু আপুনি যিমানেই শিক্ষিত নহওক এটা চাকৰি ওলালে হেজাৰটা এপ্লিকেশ্যন পৰে গতিকে সকলোৱে চৰকাৰী চাকৰি পোৱা সম্ভৱপৰো নহয় আমি যিহেতু আমাৰ অসম এখন কৃষি প্ৰধান দেশ আমি কৃষি পালন পশুপালন মৎস্য পালনৰ দ্বাৰাই আমি নিজকে স্বাৱলম্বী কৰাৰ লগতে আমি অসমখনক নিশ্চিতভাৱে আগবঢ়াই নিব লাগিব আমাৰ ধৰক আমি এতিয়া চৰকাৰী কৰ্মচাৰীবিলাকৰে কথাই কৈছোঁ বহুদিন ছেকেণ্ড চেটাৰডে বন্ধ দেওবাৰ বন্ধ এই বন্ধবিলাক আমি যদি পশুপালনত আত্মনিয়োগ কৰোঁ তেতিয়াহ'লে গাঁৱৰ উঠি অহা বা আমি এনেকুৱাও কৰিব পাৰোঁ যিসকলৰ আমাৰ টকা পইচা আছে বা যিসকল মানুহ আদ্যৱান তেওঁ নিজে প্ৰত্যক্ষভাৱে জড়িত নহ'লেও যদি গাঁৱৰ তেনেকুৱা উদ্যোগী তেনেকুৱা যুৱক যুৱতী বা তেনেকুৱাবোৰৰ লগত কৰি যদি আমাৰ আত্মসহায়ক গোটৰ জৰিয়তে হওক বা সমবায় ভিত্তিৰ জৰিয়তে হওক যদি আমি পশুপালনত আত্মনিয়োগ কৰোঁ তেতিয়াহ'লে আমি অৰ্থ অৱস্থাৰ বাবে সেই নিবনুৱাসকল বহি থাকিবলগীয়া নহয় আৰু নিবনুৱাসকলেও অযথা তিনিআলি বা চাৰিআলি চুকত বহি আড্ডা মাৰি বা বিভিন্ন ধৰণৰ ড্ৰাগছ আসক্ত হৈ তেওঁলোকৰ জীৱন ধ্বংস কৰিবলগীয়া অৱস্থা নহ'ব গতিকে এই ক্ষেত্ৰত আমাৰ সমাজৰ সকলোৰে নিশ্চিতভাৱে দায়িত্ব আছে মই ইতিমধ্যেই কৈ উঠিছোঁ যে আমি এখন কৃষি প্ৰধান দেশৰ ৰাইজ কৃষি প্ৰধান দেশৰ মানুহ আমি কৃষিৰ জৰিয়তে আমাক আমি উৎপন্ন কৰিবই লাগিব অসমত বহুতো চৰ চাপৰি জলাশয় আছে এইবোৰক আমি সঠিকভাৱে কামত লগাব লাগিব ইয়াৰ বাবে আমি যিসকল উচ্চ শিক্ষিত আছোঁ উচ্চ শিক্ষিত লোকসকলে আমাৰ গাঁৱৰ যিবোৰ নিবনুৱা যুৱক যুৱতী বা অৰ্ধশিক্ষিত ভূমিহীন আমাৰ পশুপালক আছে তেওঁলোকৰ লগত লগ লাগি আমি বিভিন্ন ধৰণৰ আঁচনি তৈয়াৰৰ জৰিয়তে পশুপালন বিভাগৰ লগত যোগাযোগ কৰি চৰকাৰৰ পৰাও যদি কিবা আমি আঁচনিৰ সুবিধা লাভ কৰিব পাৰোঁ এই সকলোখিনি গ্ৰহণ কৰি আমি আমাৰ নিজৰ নিজৰ এলেকাটো নিজৰ নিজৰ গাঁও বা নিজৰ নিজৰ চুবুৰী যদি আগবঢ়াই নিব পাৰোঁ নিশ্চিতভাৱে অন্তত আমি উপযুক্ত গাখীৰ কণী বা মাছ পাবলৈ সক্ষম হওঁ কাৰণ গাখীৰ আপুনি যেতিয়া বাহিৰৰ পৰা গাখীৰ কিনিব সেই গাখীৰত আপুনি পানী দিলে নে কি দিলে আপোনাৰ দৃষ্টিগোচৰ নহ'ব বা বিভিন্ন ধৰণৰ পাউদাৰজাতীয় বস্তু দিও বজাৰত বিক্ৰী কৰে ভেজালকৰণ কৰে কিন্তু যেতিয়া আপুনি ঘৰত এজনী গৰু বা ফাৰ্মিং চিজেন ৰাখিব নিজে ঘৰৰ গৰু খীৰাব সেই গৰুজনীৰ উপকাৰৰ লগে লগে আপুনিও নিশ্চিতভাৱে অমৃততুল্য গাখীৰ পান কৰিবলৈ পাব তদুপৰি আমি যেতিয়া গৰু পালন কৰিম তেতিয়া সেই গৰুৰ গোবৰৰ দ্বাৰা আমি যদি যেতিয়া উদ্যান শস্য আমি বিভিন্ন ধৰণৰ শস্য কৰিম যিটো অৰ্গেনিক খেতি বুলি কোৱা হয় সেই অৰ্গেনিক বুলি কোৱা হয় সেই তাৰ পৰা আমি যিহেতু আজি বজাৰত যথেষ্ট সাৰ দিয়া খাদ্যবস্তু বা শাক পাচলি খাই আমি বিভিন্ন বেমাৰত আক্ৰান্ত হ'বলগীয়া হৈছে তাৰ পৰা আমি নিশ্চিতভাৱে ৰক্ষা কৰিব পাৰিম শেষত আমাৰ ইউটিউব চেনেলৰ দৰ্শকক আপুনি কি ক'ব খোজে নিশ্চিতভাৱে মই আমাৰ ইউটিউব চেনেলৰ দৰ্শকসকলক অনুৰোধ জনাইছোঁ আপোনালোকে পশুপালনৰ কাৰণে আগবাঢ়ি আহক কৃষি ক্ষেত্ৰত আগবাঢ়ি আহক মৎস্য পালনৰ ক্ষেত্ৰত আগবাঢ়ি আহক আমি সদায় আপোনালোকৰ লগত আছোঁ যি যি যটকিঞ্চিত চৰকাৰী সুবিধা পাৰোঁ আমি গ্ৰহণ দিবলৈ যত্ন কৰিম আৰু বিশেষকৈ দিহা পৰামৰ্শৰ দ্বাৰাই আমাৰ পশু চিকিৎসালয়সমূহত থকা পশু চিকিৎসকসকল ক্ষেত্ৰ সহায়কসকল আৰু বিভিন্ন আমাৰ বিভাগৰ লগত জড়িত ব্যক্তিসকলে আপোনালোকক সদায় উৎসাহ প্ৰদান কৰিব আৰু আপোনালোক আগবাঢ়ি আহিলে নিশ্চিতভাৱে আমি পশুপালন ক্ষেত্ৰক আমি আগবঢ়াই নিব পাৰিম যিবোৰ আমাৰ এতিয়া বৰ্তমান চালানী কণী আহে আঠ দহ দিনৰ মূৰত আমি খাবলৈ পাওঁ ইতিমধ্যে কণীৰ মানদণ্ড বহুখিনি কমি যায় আৰু যিহেতু আমাৰ যথেষ্ট পৰিমাণে জলাশয় আছে আমি ফৰ্মেলিনত ডুবোৱা সেই চালানি মাছৰ সলনি আমি ইয়াতেই মাছৰ উৎপাদন কৰিব পাৰিম ইতিমধ্যে আপোনালোকে গম পাইছে যোৰহাটত এজন উদ্যোগী যুৱকে ডাঙৰ লেয়াৰ ফাৰ্ম খুলি বাহুবলী নামৰ কণীৰে ইতিমধ্যে তেখেত জনপ্ৰিয় হ'ব পাৰিছে আমাৰ নগাঁৱতো ইতিমধ্যে আৰম্ভ হৈছে তেওঁলোকে পাৰিছে আমি নোৱাৰিম কিয় নিশ্চিতভাৱে কিছু অৰ্থৰ প্ৰয়োজন হ'ব আমি সেইকাৰণেই ইতিমধ্যে উল্লেখ কৰিছোঁ যিসকল অৰ্থবান লোক আছে তেওঁলোকেও এই ক্ষেত্ৰত আগবাঢ়ি আহক আৰু অৰ্থবান লোক সেই নিবনুৱা যুৱক যুৱতীসকলক লৈ আগবাঢ়ি গ'লে নিশ্চিতভাৱে আমি আমি এই ক্ষেত্ৰত উপকৃত হ'ব পাৰিম ধন্যবাদ আজি আপুনি আমাৰ ইউটিউব চেনেলৰ দৰ্শকক পশুপালনৰ ক্ষেত্ৰত বহুমূলীয়া তথ্য আগবঢ়ালে আৰু আমি আশা ৰাখিছোঁ আমাৰ দৰ্শকসকলে এই ধৰণৰ কথাত গুৰুত্ব আৰোপ কৰি যদি পশুপালনৰ দিশত আগবাঢ়ে তেতিয়াহ'লে নিশ্চয় উপকৃত হ'ব তেনেহ'লে আজি আপুনি আমাৰ ইউটিউব চেনেললৈ আহি পৰামৰ্শ আমাৰ ৰাইজৰ বাবে আগবঢ়ালে আপোনাক ধন্যবাদ ধন্যবাদ প্ৰিয় দৰ্শক আজিৰ খণ্ড ইমানতে সামৰিছোঁ আপোনালোকে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ